গুৱাহাটী মহানগৰীত সংযোজন হবলৈ গৈ আছে এখন নতুন উড়ন হেতু। ৰুকমিনি গাঁৱত বিগত সময়ছোৱাত দেখিবলৈ পোৱা সেই ভয়াৱহ যানজট অথবা সেই ভয়াৱহ পানীৰ দৃশ্যবোৰ হয়তো পুনৰ নাথাকিব, কাৰণ ছয় মাইল আৰু ছুপাৰ মাৰ্কেটৰ কাষলৈকে সংযোগ কৰি এখন নতুনকৈ উড়ন হেতু নিৰ্মাণ কৰিবলৈ গৈ আছে। আৰু সেই উড়ন হেতুখনৰ যি আচলতে প্ৰাৰম্ভিক প্ৰস্তুতিৰ কাম ইতিমধ্যে আৰম্ভ কৰা হৈছে বা মাটি পৰীক্ষণৰ কাম ইতিমধ্যে আৰম্ভ কৰা হৈছে, আৰু ইয়াতে এখন বেনাৰ লগাই ইতিমধ্যে তেওঁলোকে যিটো আচলতে বেৰিকেড লগাই কাম আৰম্ভ কৰা দেখিবলৈ পোৱা গৈছে। টেষ্ট পিলিং ফৰ কনষ্ট্ৰাকশ্যন অফ ডাউন টাউন ফ্লাইঅভাৰ ইজ কেৰিং আউট বাই PWRD। এই আচলতে এনেধৰণে বেনাৰ লগাই বৰ্তমান সময়ত ইয়াতে যি পৰীক্ষণৰ কাম আৰম্ভ কৰা হৈছে, আৰু বিগত প্ৰায় 3-4 দিনৰ পৰা এনেদৰে কাম আৰম্ভ হৈ গৈছে। আৰু বিগত সময়ত দেখিবলৈ পোৱা গৈছিল যে ৰুকমিনি গাঁও আচলতে বান এজাক বৰষুণ দিলে পানীৰ সৃষ্টি হয়, আৰু পানীৰ সৃষ্টি হোৱাৰ পাছতেই ভয়াৱহ যানজট অথবা ৰুকমিনি গাঁৱত যিসমূহ আচলতে ছয় মাইলৰ ফালৰ পৰা অহা গাড়ী যথেষ্ট সংখ্যক গাড়ীয়ে আচলতে তাতে ইউটাৰ্ণ ল'ব লগা হয় বা আপোনাৰ ছুপাৰ মাৰ্কেটৰ ফালৰ পৰা অহা গাড়ীসমূহে ইউটাৰ্ণ ল'ব লগা হয়, গতিকে সেই স্থানত যথেষ্ট যানজট হোৱা দেখা পোৱা গৈছিল। হয়তো এই যানজটৰ ছবিখন বেছি দিনলৈকে আৰু নাথাকিব, আৰু নতুনকৈ এখন আচলতে উড়ন হেতু নিৰ্মাণ হ'বলৈ গৈ আছে এই অঞ্চলত। লগতে ক'ব লাগিব যে যি উড়ন হেতু নিৰ্মাণৰ সময়ছোৱাত যিটো আচলতে ৰাস্তা থাকে ৰাস্তাৰ ওপৰতে নিৰ্মাণ কৰা হয়, আৰু ৰাস্তাটো হয়তো ঠেক কৰি দিয়া হ'ব, অৰ্থাৎ ৰাস্তাটোৰ মাজতে নিৰ্মাণ কৰা হ'ব এইখন উড়ন হেতু, আৰু তাৰ বাবে এনেধৰণে বেৰিকেড লগাই বন্ধ কৰি দিয়া হ'ব ৰাস্তাটোৰ এক অংশ। গতিকে যি সময়ত আচলতে উড়ন হেতুখন নিৰ্মাণ হৈ থাকিব বা যি সময়ত উড়ন হেতুখনৰ নিৰ্মাণৰ কাম চলি থাকিব, সেই সময়তো যে যিসমূহ পথচাৰী আছে বা যিসমূহ যান বাহন আৰোহী আছে তেওঁলোকে যে এটা ভয়াৱহ যানজঁটৰ সমস্যাৰ সন্মুখীন নহ'ব সেই কথা নুই কৰিব নোৱাৰি, কাৰণ বৰ্তমান সময়ত যিটো ৰাস্তা আপুনি সম্পূৰ্ণ বহল দেখিবলৈ পাইছে সেইটো ৰাস্তা নিৰ্মাণৰ সময়ছোৱাত প্ৰায় আধা পৰ্যন্ত বন্ধ কৰি দিয়া হ'ব। গতিকেলৈ সেই সময়ছোৱাতো আপুনি আচলতে গুৱাহাটীত যদি থাকে বা গুৱাহাটীত অহা যোৱা কৰে তেন্তে সেই সময়ছোৱাতো আচলতে আপুনি যানজঁটৰ সন্মুখীন হ'বলৈ সাজু হৈ থাকিব লগা বৰ্তমান কথা আহি পৰিছে।